নমস্কাৰ সো আজি macroeconomics ক্লাস 12 ন্যাশনাল ইনকামৰ মেজারমেন্টৰ থার্ড যেটো পদ্ধতি লাস্ট পদ্ধতি বুলি কব পাৰা হেতু আমি ডিসকাশন কৰিম মিন্স ৰাষ্ট্ৰীয় বা জাতীয় আয় গণনাৰ যেটো তৃতীয় পদ্ধতি যেটোৰ নাম এক্সপেন্ডিচাৰ মেথড ওকে মিন্স ব্যয় পদ্ধতি কনসেপ্ট আমি আলোচনা কৰিম হাউ টু ক্যালকুলেট ন্যাশনাল ইনকাম with the help of expenditure method okay মূল্য সংযুক্ত পদ্ধতিত আমি তিনিটা খণ্ডৰ মূল্যবিলাক যোগ কৰি মূল্য সংযুক্ত পাইছিলো আয় পদ্ধতিত আমি উৎপাদনৰ উপাদানসমূহৰ আয়খিনিক যোগ কৰি দেশখনৰ আয় উলাইছিলো ব্যয় পদ্ধতিত আমি দেশখনৰ মুঠ ব্যয়খিনিক যোগ কৰি দেশখনৰ আয় উলাম কিয় জানানে কাৰণ এখন দেশৰ সদায় মনত ৰাখিবা জিএনপি এখন দেশৰ জিএনপি ইজ ইকুৱেল টু জিএনআই মানে গ্ৰছ নেশ্যনেল প্ৰডাক্ট নাথিং বাট গ্ৰছ নেশ্যনেল ইনকাম নাথিং বাট গ্ৰছ নেশ্যনেল এক্সপেন্ডিচাৰ তাৰ মানে এই তিনটা বস্তু দেশখনৰ ইকুৱেল হয় তুমি ভ্যালু টাৰ্মছত চোৱা মিন্স আউটপুট সেন্সত চোৱা ইনকাম সেন্সত চোৱা ব্যয় সেন্সত চোৱা তিনিটা একে হয় সেই কাৰণে জিএনপি ইকুৱেল জিএনআই ইজ ইকুৱেল জিএনই গ্ৰছ নেশ্যনেল প্ৰডাক্ট নাথিং বাট গ্ৰছ নেশ্যনেল ইনকাম নাথিং বাট গ্ৰছ নেশ্যনেল এক্সপেন্ডিচাৰ ওকে সো সেই কাৰণে আমি ব্যয় পদ্ধতিৰ দ্বাৰা দেশখনৰ ৰাষ্ট্ৰীয় বা জাতীয় আয় গণনা কৰিব পাৰোঁ তেতিয়াহ'লে বলা আমি ব্যয় পদ্ধতিটো আলোচনা কৰোঁ কুৱেশ্যন হৈছে ব্যয় পদ্ধতিত আমি জাতীয় আয় গণনা কৰিবৰ কাৰণে পোন প্ৰথমে তুমি উলাব কি লাগিব জানানে জিডিপি এমপি উলাব লাগিব মই লিখি থৈছো চোৱা গ্ৰছ ডমেষ্টিক প্ৰডাক্ট এট মাৰ্কেট প্ৰাইচ মুঠ ঘৰুৱা উৎপাদন বজাৰ দৰত মিন্স বজাৰ দৰত মুঠ ঘৰুৱা উৎপাদন হেতু উলাবৰ কাৰণে তুমি চাৰিটা বস্তু যোগ কৰিব লাগিব সেই চাৰিটা কি কি ৰিভিজন ক্লাস কৰিছো না এইবিলাক মই আগত বুজাই আহিছো হেতু হৈছে ব্যক্তিগত চূড়ান্ত উপভোগ ব্যয় চৰকাৰৰ চূড়ান্ত উপভোগ ব্যয় মুঠ ঘৰুৱা মূলধন গঠন যেটোক আমি মুঠ বিনিয়োগ বুলিও জানো আৰু শুদ্ধ ৰপ্তানি মিন্স প্ৰাইভেট ফাইনেল কনজাম্পশন এক্সপেন্ডিচাৰ গভৰ্নমেন্ট ফাইনেল কনজাম্পশন এক্সপেন্ডিচাৰ গ্ৰছ ডমেষ্টিক ক্যাপিটেল ফৰ্মেশন নাথিং বাট গ্ৰছ ইনভেষ্টমেন্ট ওকে আৰু নেট এক্সপোৰ্ট এইখিনিক যেতিয়া তুমি যোগ কৰিবা তুমি পাই যাবা দেশখনৰ মুঠ ঘৰুৱা উৎপাদন ক্লিয়াৰ মিন্স বজাৰ দৰত মিন জিডিপি এমপি নাথিং বাট প্ৰাইভেট ফাইনেল কনজাম্পশন এক্সপেন্ডিচাৰ ব্যক্তিগত চূড়ান্ত উপভোগ ব্যয় চৰকাৰৰ চূড়ান্ত উপভোগ ব্যয় মুঠ ঘৰুৱা মূলধন গঠন বা মুঠ বিনিয়োগ বুলিও জানো হেতু আৰু শুদ্ধ ৰপ্তানি ক্লিয়াৰ সো এই চাৰিটা বস্তু যদি তুমি যোগ কৰা তেতিয়াহ'লে দেশখনৰ তুমি মুঠ ঘৰুৱা উৎপাদনটো পাবা The question হৈছে প্ৰাইভেট ফাইনেল কনজাম্পশন এক্সপেন্ডিচাৰ মানে কি তাৰ মানে আমাৰ এই যে পৰিয়াল খণ্ডটোৱে ক্লিয়াৰ দেশখনৰ পৰিয়াল খণ্ডটোৱে এক নিৰ্দিষ্ট বছৰত কিমানখিনি উপভোগত ব্যয় কৰে সো হেতু কোৱা হয় প্ৰাইভেট ফাইনেল কনজাম্পশন এক্সপেন্ডিচাৰ ঠিক তেনেকা গভৰ্নমেন্ট ফাইনেল কনজাম্পশন এক্সপেন্ডিচাৰ মানে হৈছে বছৰটোত দেশখনৰ চৰকাৰে কিমানখিনি উপভোগত দ্ৰব্য আৰু সেৱাত খৰচ কৰে গ্ৰছ ডমেষ্টিক ক্যাপিটেল ফৰ্মেশন হৈছে দেশখনত বছৰটোত কিমানখিনি বিনিয়োগ হৈছে ওকে আৰু শুদ্ধ ৰপ্তানি হৈছে ৰপ্তানি আৰু আমদানিৰ যেটো পাৰ্থক্য ক্লিয়াৰ সো এই চাৰিটা বস্তু যেতিয়া তুমি একেলগে যোগ কৰিবা তেতিয়া তুমি পাই যাবা দেশখনৰ মুঠ ঘৰুৱা উৎপাদন বজাৰ দৰত ক্লিয়াৰ আৰু এই চাৰিটা বস্তু যোগ কৰিলে যদি তুমি ফাইনালি জিডিপি এমপি পাই যোৱা ক্লিয়াৰ তেতিয়া হলে এই চাৰিটাক মই এতিয়া শৰ্ট ফৰ্ম কৰি দিও এইকিটা ফুল ফৰ্ম লিখিছিলো চাই লবা এইকিটা শৰ্ট ফৰ্ম যদি মই কৰি দিও তেতিয়া হলে তোমাৰ এনেকাও লিখি দিব পাৰি জায়গাটো আটি যাব কম জায়গাত তেতিয়া হলে তোমাৰ প্ৰথম যোগ কি কৰিছিলো চোৱা প্ৰাইভেট ফাইনেল কনজাম্পশন এক্সপেন্ডিচাৰ প্লাস গভৰ্নমেন্ট ফাইনেল কনজাম্পশন এক্সপেন্ডিচাৰ প্লাস গ্ৰছ ডমেষ্টিক ক্যাপিটেল ফৰ্মেশন ওকে মই ইয়াতে প্লাসটো দি দিছো প্লাস x - m মানে এক্সপোর্ট মাইনাস ইম্পোর্ট So finally, private final consumption expenditure plus gross domestic capital formation or government final consumption expenditure logote tomar export minus import means
ৰপ্তানিৰ পৰা আমদানি মাইনাছ কৰিলে শুদ্ধ ৰপ্তানি ওলায় সো এইখিনি বস্তু যোগ কৰিলে তুমি পাই যাবা জিডিপি এমপি যেতিয়া পাই যাবা তুমি এই জিডিপি এমপিৰ পৰা ওকে জিডিপি এমপিৰ পৰা তুমি ডেপ্ৰিচিয়েশ্যন কষ্ট মাইনাছ কৰিবা গ্ৰছৰ পৰা ডিসি মাইনাছ কৰিলে এই কনসেপ্টটো নেট হৈ যায় লগতে তুমি শুদ্ধ পৰোক্ষ কৰ এনআইটিক মাইনাছ কৰিবা ফাইনালি তুমি পাই যাবা দেশখনৰ domestic income nothing but NDP FC clear means gross domestic capital formation বা private final consumption expenditure government final consumption expenditure net export এই গুটেইখিনি বস্তু প্লাস কৰিলে তুমি পাবা GDP MP ৰ পৰা তুমি depreciation cost অবক্ষয় ব্যয় বা ক্ষয় ক্ষতি হেতুক মাইনাস কৰিবা আৰু নেট ইনডাইৰেক্ট ট্যাক্স শুদ্ধ পৰোক্ষ কৰটো মাইনাস কৰিবা তুমি পাই যাবা NDP FC means domestic income মই বুজাই দিছো এই গ্ৰছৰ পৰা ডিসি মাইনাস কৰিলে কনসেপ্টটো নেট হয় আকৌ এই এমপি বুলা কনসেপ্টৰ পৰা এনআইটিক মাইনাস কৰিলে এফসি ওলায় সদায় মনত থাকিবা এমপি মাইনাস এনআইটি নাথিং বাট এফসি এন্ড গ্ৰছ মাইনাস ডিসি নাথিং বাট নেট ওকে তো ওভাৰঅল মই গুটেইটো একেলগে কৰিলে এনডিপি এফসি ওলাব ক্লিয়াৰ ফাইনালি তুমি পাই গলা কি এনডিপি এফসি এই এনডিপি এফসি বুলা কনসেপ্টটো যেতিয়া তুমি পাবা সেই এনডিপি এফসি বুলা কনসেপ্টৰ লগত মিন্স ডমেস্টিক ইনকামৰ লগত নেট ফ্যাক্টৰ ইনকাম সো কিমান ইজি নেট ফ্যাক্টৰ ইনকাম ফ্ৰম এব্ৰড এইখিনি বস্তুক তুমি প্লাস কৰি দিবা তুমি পাই যাবা এনএনপি এফসি মিন্স কান্ট্ৰিখনৰ বা দেশখনৰ ৰাষ্ট্ৰীয় বা জাতীয় আয় এই পিছৰ ষ্টেপখিনি প্ৰতিটো পদ্ধতিত একে হয় প্ৰথম আৰম্ভণিটোহে বেলেগ clear means মূল্য সংযুক্ত পদ্ধতিত তুমি মূল্য সংযুক্তটো উলাইছিলা হয়নে নহয় তাৰ পৰা জিডিপি এমপি পাইছিলা means সামেশন জিভিএমপি কৰি জিডিপি এমপি পাইছিলা আই পদ্ধতি তুমি এনডিপি এফসি পাইছিলা উপাদানৰ আইখিনি যোগ কৰি means ডমেস্টিক ইনকাম পাইছিলা কিন্তু এক্সপেন্ডিচাৰ মেথডত কিন্তু তুমি জিডিপি এমপি পাইছা কি দেশখনৰ ব্যয়খিনিক যোগ কৰি হে ব্যয় কেইটা চাৰিটা প্ৰাইভেট ফাইনেল কনজাম্পশন এক্সপেন্ডিচাৰ গভৰ্নমেন্ট ফাইনেল কনজাম্পশন এক্সপেন্ডিচাৰ গ্ৰছ ডমেস্টিক ক্যাপিটাল ফৰ্মেশন এন্ড নেট এক্সপোর্ট ক্লিয়াৰ সো এইখিনি কৰিলে ফাইনালি তুমি পাই যাবা জিডিপি এমপিৰ পৰা তুমি ডিসি আৰু নেট ইনডাইৰেক্ট ট্যাক্স মাইনাস কৰিবা পাই যাবা ডমেস্টিক ইনকাম মিন্স এনডিপি এফসি আৰু এনডিপি এফসি লগত তুমি এনএফআই প্লাস কৰিবা পাই যাবা নেট ন্যাশনাল প্ৰডাক্ট এট ফ্যাক্টৰ কষ্ট মিন্স NNP FC nothing but national income so this is the simple procedure to find out national income by using expenditure method clear কিন্তু কইছো তোমার এইখিনিত কোনো প্রবলেমে নাই তোমাক এটু ডাইরেক্টলি পাবা এটু ডাইরেক্ট পাবা এইখিনি ডাইরেক্ট পাবা এক্সপোর্ট মাইনাস ইম্পোর্ট কৰিবা শুদ্ধ ৰপ্তানি ওলাই যাব কিন্তু তোমাক এই টার্মসটোৱে কেতিয়াবা খেলিমেলি কৰিব পাৰে মিন্স তোমাক প্ৰবলেমত পেলাব পাৰে গ্ৰছ ডমেস্টিক ক্যাপিটাল ফৰ্মেশন 2 কিয় জানানে গ্ৰছ ডমেস্টিক ক্যাপিটাল ফৰ্মেশনটো কেতিয়াবা ডাইৰেক্টলি বা প্ৰত্যক্ষভাৱে তোমাৰ নিউমেৰিকেল ডাটা নাথাকিবও পাৰে যদি গ্ৰছ ডমেস্টিক ক্যাপিটাল ফৰ্মেশনটো ডাইৰেক্ট নোপোৱা তেতিয়া হলে গ্ৰছ ডমেস্টিক ক্যাপিটাল ফৰ্মেশনটো তোমাৰ ইয়াত লাগিব কিন্তু তুমি নাই পোৱা তেতিয়া গ্ৰছ ডমেস্টিক ক্যাপিটাল ফৰ্মেশনটো তুমি কেনেকা ওলাবা মুঠ ঘৰুৱা মূলধন গঠনটো যদি নোপোৱা তেতিয়া হলে অংক কৰিব যাওতে তুমি হেতু কেনেকা ওলাবা সো এই বস্তুটো মই দেখুৱাইছো ক্লিয়াৰ তেতিয়া হলে গ্ৰছ ডমেস্টিক ক্যাপিটাল ফৰ্মেশনটো কেনেকা ওলাবা হেতু ওলাবৰ কাৰণে মই দেখুৱাইছো তিনটা বস্তু লিখিম সবা means gross domestic capital formation okay so এই বস্তুটো উলাবৰ কাৰণে তুমি কি কৰিবা মই লিখি দিছো gross fixed capital formation okay so gross fixed capital formation or লগত তুমি inventory মই লিখি দিছো inventory investment okay so inventory investment to plus কৰিবা clear আৰু inventory investment ক আমি জানো কি জানানে আকো closing stock minus opening stock clear
দ্যাট মিন্স মই ক'ব বিচাৰিছোঁ গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যনটো যদি তুমি নোপোৱা তুমি যদি গ্ৰছ ফিক্সডটো পোৱা এইটো চোৱা ফিক্স লিখি থৈছোঁ গ্ৰছ ফিক্সড কেপিটেল ফৰ্মেশ্যন মুঠ স্থিৰ মূলধন গঠন সেইটো যদি পোৱা তাৰ লগত তুমি ইনভেণ্টৰী ইনভেষ্টমেণ্ট বা ক্লজিং ষ্টক মাইনাছ অপেনিং ষ্টকটো কি কৰিবা যোগ কৰিলে তুমি পাই যাবা গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন মিন্স গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন ওলোৱাৰ এটা ফৰ্মুলা মই দিলোঁ ক্লিয়াৰ এইটো এটা সো এইটো এটা ওলাল সেকেন্ড গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন সেইটো আকৌ এটা নিয়মত ওলাব পাৰোঁ সেইটো কি জানানে নেট যদি তোমাৰ হাতত নেট কেপিটেল ফৰ্মেশ্যন থাকে নেট কেপিটেল কি ফৰ্মেশ্যন যদি নেট কেপিটেল ফৰ্মেশ্যন থাকে তেতিয়াহ'লে তাৰ লগত সদায় তুমি কি কৰিবা জানা ডেপ্ৰিচিয়েশ্যন ওকে ডেপ্ৰিচিয়েশ্যনটো প্লাছ কৰিবা ওকে মই দুটা প্ৰচিডিউৰ শিকালোঁ এটা হৈছে যদি তোমাৰ গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন নাথাকে তে গ্ৰছ ফিক্সড কেপিটেল ফৰ্মেশ্যন যদি পোৱা তাৰ লগত ইনভেণ্টৰী ইনভেষ্টমেণ্ট অৰ চেঞ্জ ইন ষ্টক বা ক্লজিং ষ্টক মাইনাছ অপেনিং ষ্টক কৰিবা তুমি গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যনটো পাই যাবা ক্লিয়াৰ আৰু এটা সেকেন্ড প্ৰচিডিউৰ দেখুৱাইছোঁ যদি গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যনটো তুমি নোপোৱা তেতিয়াহ'লে নেট পাবা নেট ওকে সো নেট কেপিটেল ফৰ্মেশ্যন পাবা নেট কেপিটেল ফৰ্মেশ্যনৰ লগত তুমি ডেপ্ৰিচিয়েশ্যন বা ক্ষয়ক্ষতিটো প্লাছ কৰিবা ক্লিয়াৰ তেতিয়াও তুমি পাই যাবা মুঠ ঘৰুৱা মূলধন গঠন মিন্স মুঠ ঘৰুৱা মূলধন গঠন ওলোৱাৰ মই দুটা প্ৰচিডিউৰ দেখুৱালোঁ ক্লিয়াৰ এতিয়া কুৱেশ্যন হ'ল আৰু এটা প্ৰচিডিউৰ হৈছে কি জানানে মই এইখিনি মুছি দিছোঁ তেতিয়াহ'লে আৰু এটা হৈছে তোমাৰ কি জানা থাৰ্ড প্ৰচিডিউৰটো হৈছে গ্ৰছ ফিক্সড কেপিটেল ফৰ্মেশ্যনত ওলাবৰ কাৰণে তুমি কি কৰিবা গ্ৰছ বিজনেছ ফিক্সড ইনভেষ্টমেণ্ট এইটো প্লাছ গ্ৰছ residential construction investment okay eto plus gross public investment মই বুজাই দি আছো এইকেইটা প্লাস কৰিবা তাৰ লগতে তুমি কি কৰিবা ইনভেন্টৰী ইনভেষ্টমেণ্ট ওকে সো ইনভেন্টৰী ইনভেষ্টমেণ্ট এটো প্লাস কৰিবা এইখিনি যেতিয়া তুমি কৰিবা তেতিয়া তুমি পাই যাবা কি গ্ৰছ ডমেষ্টিক ক্যাপিটাল ফৰ্মেশ্যন একচুয়ালি এই যে তোমার গ্রস বিজনেস ফিক্সড ইনভেস্টমেন্ট গ্রস রেসিডেন্সিয়াল কনস্ট্রাকশন ইনভেস্টমেন্ট গ্রস পাবলিক ইনভেস্টমেন্ট এই তিনিটাই একচুয়ালি গ্রস ফিক্সড ক্যাপিটাল ফর্মেশন means gross fixed capital formation to directly napale ei tinta bostu tumi plus koriba logote inventory investment plus koriba clear means gross fixed capital formation nothing but ei tinta clear gross মই কৈ দিছো গ্ৰছ ফিক্সড ইনভেষ্টমেন্ট যদি পোৱা তেতিয়ালে গ্ৰছ ফিক্সড ইনভেষ্টমেন্ট প্লাস ইনভেন্টৰী ইনভেষ্টমেন্ট কৰিবা আৰু গ্ৰছ ফিক্সড ক্যাপিটাল ফৰ্মেশ্যন যদি নোপোৱা তেতিয়াহলে গ্ৰছ ফিক্সড ক্যাপিটাল ফৰ্মেশ্যন পাবৰ কাৰণে তুমি তিনটা বস্তু প্লাস কৰিবা গ্ৰছ বিজনেস ফিক্সড ইনভেষ্টমেন্ট গ্ৰছ ৰেসিডেন্সিয়াল কনস্ট্ৰাকশন ইনভেষ্টমেন্ট গ্ৰছ পাবলিক ইনভেষ্টমেন্ট সো এই তিনটা বস্তু যেতিয়া তুমি প্লাস কৰিবা তুমি পাই যাবা গ্ৰছ ফিক্সড ক্যাপিটাল ফৰ্মেশ্যন আৰু তাৰ লগত তুমি কি কৰিবা ইনভেন্টৰী ইনভেষ্টমেন্টটো প্লাস কৰিবা ক্লিয়াৰ এতিয়া কোৱেশ্চন হৈছে গ্ৰছ বিজনেস ফিক্সড ইনভেষ্টমেন্টটো কি গ্ৰছ বিজনেস ফিক্সড ইনভেষ্টমেন্ট মানে হৈছে কোনো এটা পাৰ্টিকুলাৰ ইয়াৰত ওকে প্ৰাইভেট সেক্টৰ বা ফাৰ্ম বা ইন্ডাষ্ট্ৰীয়ে প্লান্ট মেচিনাৰী এইবিলাকত যিখিনি ইনভেষ্টমেন্ট কৰে সেইখিনি কোৱা হয় গ্ৰছ ফিক্সড বিজনেস ইনভেষ্টমেন্ট আৰু গ্ৰছ ৰেসিডেন্সিয়াল কনস্ট্ৰাকশন ইনভেষ্টমেন্ট মানে হৈছে ইকনমিত হাউস হোল্ডে
নিউলি নতুন হাউস বা ঘৰ বনাবলৈ যিখিনি ইনভেষ্ট কৰে সেইখিনি হৈছে গ্ৰছ ৰেচিডেন্সিয়েল কনষ্ট্ৰাকশ্যন ইনভেষ্টমেণ্ট আৰু গ্ৰছ পাব্লিক ইনভেষ্টমেণ্ট হৈছে এটা পাৰ্টিকুলাৰ ইয়েৰত গভৰ্ণমেণ্টে ৰোড ব্ৰিজ ওকে ৰোড ব্ৰিজ এইবিলাক বনাব ফ্লাইঅভাৰ ক'ব পাৰা মুঠতে গভৰ্ণমেণ্টে যিখিনি ইনভেষ্ট কৰে ফ্লাইঅভাৰ ৰোড ব্ৰিজ এইবিলাক বনাবৰ কাৰণে দিছ ইজ নাথিং বাট গ্ৰছ পাব্লিক ইনভেষ্টমেণ্ট ৰিপিট কৰি দিছোঁ গ্ৰছ বিজনেছ ফিক্সড ইনভেষ্টমেণ্টটো কোনে কৰে বিজনেছমেনসকলে কৰে মিনছ ফাৰ্ম ইণ্ডাষ্ট্ৰী এইবিলাকে কৰে ক'ত ফিক্সড কেপিটেলত সেইটো হ'ব পাৰে প্লাণ্ট মেচিনেৰী এইবিলাকত ক্লিয়াৰ গ্ৰছ ৰেচিডেন্সিয়েল কনষ্ট্ৰাকশ্যন ইনভেষ্টমেণ্ট মানে হৈছে হাউচ হোল্ড ছেক্টৰটোৱে নিউ হাউচ বনাবৰ কাৰণে যিখিনি ইনভেষ্ট কৰে ওকে মিনছ পৰিয়াল খণ্ডটোৱে ঘৰ বনাবলৈ যিখিনি খৰচ কৰে গ্ৰছ পাব্লিক ইনভেষ্টমেণ্ট হৈছে পাৰ্টিকুলাৰ এটা ইয়েৰত চৰকাৰে ব্ৰিজ ফ্লাইঅভাৰ ৰোড এইবিলাক বনাবলৈ যিখিনি টকা খৰচ কৰে ক্লিয়াৰ আৰু ইনভেণ্টৰী ইনভেষ্টমেণ্ট নাথিং বাট কি চেঞ্জ ইন দ্য কি ফিজিকেল কোৱান্টিটি অফ দ্য কি raw material semi-finished goods to produce a final goods means কোনো এটা দ্ৰব্য বনাবৰ বাবে যিখিনি raw material আৰু অৰ্থ চূড়ান্ত দ্ৰব্য যিবিলাক ব্যৱহাৰ কৰা হয় raw material semi-finished goods যিবিলাক বস্তু ইউজ কৰে হল বা কিমানখিনি ইউজ কৰিছে সেইখিনি during the process of production means এটা বস্তু বনোৱাকালীন অৱস্থাত যিখিনি কেঁচা সামগ্ৰী আৰু অৰ্থ কেঁচা সামগ্ৰী ক'ব পাৰা বা অৰ্থ চূড়ান্ত দ্ৰব্য যিবিলাক ব্যৱহাৰ কৰে সেইখিনি কোৱা হয় ইনভেণ্টৰী ইনভেষ্টমেণ্ট ক্লিয়াৰ that means finally gross business fixed investment কোনে কৰে ফাৰ্ম বা ইণ্ডাষ্ট্ৰী গ্ৰছ ৰেচিডেন্সিয়েল কনষ্ট্ৰাকশ্যন ইনভেষ্টমেণ্ট কোনে কৰে হাউচ হোল্ড ছেক্টৰটোৱে কৰে ফৰ দ্য কনষ্ট্ৰাকশ্যন অফ হাউচ গ্ৰছ পাব্লিক ইনভেষ্টমেণ্ট কোনে কৰে গভৰ্ণমেণ্টে কৰে ৰোড ব্ৰিজ ফ্লাইঅভাৰ এইবিলাকত আৰু ইনভেণ্টৰী ইনভেষ্টমেণ্ট নাথিং বাট কি হোৱাট এভাৰ দ্য ৰ মেটেৰিয়েল এণ্ড ছেমি ফিনিছড গুডছ ইউজ টু কি produced final goods during the process of production clear so এইখিনি মিলি পেলাই হৈছে gross domestic capital formation আকৌ ৰিপিট কৰিছো gross business fixed investment plus gross residential construction investment gross public investment এই তিনিটা বস্তু যেতিয়া তুমি যোগ কৰিবা তেতিয়া তুমি পাই যাবা gross fixed capital formation clear আৰু gross fixed capital formation ৰ লগত তুমি যদি inventory investment to plus কৰি দিয়া তেতিয়া তুমি পাই যাবা gross domestic capital formation clear means gross fixed capital formation to যদি ডাইৰেক্ট পোৱা তাৰ লগত এটো প্লাস কৰি দিবা এটো পাই যাবা আকৌ যদি এটো ডাইৰেক্ট নোপোৱা এটো তো নাই এটো যদি ডাইৰেক্ট নোপোৱা তেতিয়ালে এই তিনিটাক প্লাস কৰি লগত এটো প্লাস কৰি দিবা ইনভেন্টৰীটো ক্লিয়াৰ মিন্স এই তিনটা মিলি পেলাই গ্ৰছ ফিক্সড ক্যাপিটাল ফৰ্মেশন আৰু লগত এটো প্লাস কৰিবা হেতু ওলাই যাব ক্লিয়াৰ তেতিয়ালে ফাইনালি গ্ৰছ ডমেষ্টিক ক্যাপিটাল ফৰ্মেশন উলোৱাৰ কাৰণে মই ওভাৰঅল তোমালোকক কেইটা ফৰ্মুলা কৈছো গাই দিছো ওকে Number 1 gross domestic capital formation to directly যদি পোৱা হেতু বহাবা gross domestic capital formation যদি নোপোৱা তেতিয়া হলে কি কৰিবা gross fixed capital formation ৰ লগত inventory investment plus কৰিবা ওলাই যাব gross domestic capital formation আকৌ যদি তুমি net capital formation পোৱা net capital formation পালে তাৰ লগত depreciation plus কৰিবা gross domestic capital formation পাবা আকৌ যদি fixed capital formation যদি gross fixed capital formation হেতু নাই নেটু নাই ক্লিয়ার তেতিয়া হলে তুমি কি কৰিবা এই তিনটাক যোগ কৰিবা তুমি পাই যাবা গ্ৰছ ফিক্সড ক্যাপিটাল ফৰ্মেশন মিন্স গ্ৰছ ফিক্সড ক্যাপিটাল ফৰ্মেশনৰ এলিমেন্ট এই তিনটা তাৰ লগত তুমি ইনভেন্টৰী ইনভেষ্টমেন্টক প্লাস কৰি দিবা ক্লিয়ার ফাইনালি তুমি পাই যাবা কি গ্ৰছ ডমেষ্টিক ক্যাপিটাল ফৰ্মেশন ক্লিয়ার তেতিয়া হলে ফাইনালি মই এইখিনি বস্তু বুজালো তেতিয়া হলে ওভাৰঅল সামাৰি কনক্লুজনটো দি দিছো এবাৰ চাই লোৱা তেতিয়ালে ফাইনালি এক্সপেন্ডিচাৰ মেথডত পুন প্ৰথমে কি উলাই গ্ৰছ ডমেষ্টিক ক্যাপিটাল ফৰ্মেশন কনসেপ্টটো বুজালো কিন্তু এক্সপেন্ডিচাৰ মেথডত ফাইনালি তোমাৰ কি উলাই প্ৰথমে তোমাৰ উলাই গ্ৰছ ডমেষ্টিক প্ৰডাক্ট এট মাৰ্কেট প্ৰাইস তাৰ মানে প্ৰথমে উলাই জিডিপি মই ৰিভিজন লিখি দিছো ৰিভিজন কৈ আছো আকৌ ন তেতিয়া হলে প্ৰথমে তোমাৰ কি উলাই জিডিপি এমপি GDP MP ওলাবৰ কাৰণে কি কৰিব লাগিব প্ৰাইভেট ফাইনেল কনজাম্পশন এক্সপেন্ডিচাৰ
প্লাস গভর্নমেন্ট ফাইনেল কনজাম্পশন এক্সপেন্ডিচাৰ ওকে প্লাস কি কৰিব লাগিব কোৱা গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন প্লাস এক্সপোর্ট মাইনাস ইম্পোর্ট মিন্স নেট এক্সপোর্ট পাই গ'লা তুমি জিডিপি এমপি আৰু এই জিডিপি এমপি বোলা কনসেপ্টটো যেতিয়া তুমি পাই যাবা তাৰ পৰা তুমি ডেপ্ৰিচিয়েশ্যন কষ্ট মাইনাস কৰিবা লগতে শুদ্ধ পৰোক্ষ কৰ মাইনাস কৰিবা ফাইনালি পাই যাবা দেশখনৰ ডমেষ্টিক ইনকাম এনডিপি এফসি ওকে আৰু এনডিপি এফসি যেতিয়া পাই যাবা এই এনডিপি এফসি কনসেপ্টটো যেতিয়া তুমি পাই যাবা তাৰ লগত তুমি নেট ফ্যাক্টৰ ইনকাম ফ্ৰম এব্ৰড এটো যোগ কৰি দিবা পাই যাবা কি কান্ট্ৰিখনৰ ন্যাশনাল income okay and national income or symbolic form nothing but what NNPFC okay so this is the procedure to find out national income by using expenditure method clear যাওতে যাওতে বা রিপিট কৰি দিছো ব্যয় পদ্ধতিত তুমি প্ৰথম চাৰিটা বস্তু প্লাস কৰিবা ব্যক্তিগত চূড়ান্ত উপভোগ ব্যয় প্লাস সরকারের চূড়ান্ত উপভোগ ব্যয় মুঠ ঘৰুৱা মূলধন গঠন আৰু শুদ্ধ ৰপ্তানি মিন্স প্রাইভেট ফাইনাল কনজাম্পশন এক্সপেন্ডিচার প্লাস গভর্নমেন্ট ফাইনাল কনজাম্পশন এক্সপেন্ডিচার প্লাস গ্রস ডমেস্টিক ক্যাপিটাল ফর্মেশন প্লাস নেট এক্সপোর্ট ক্লিয়ার এইখিনি কইলে তুমি পাই যাবা জিডিপি এমপি আফটার দ্যাট জিডিপি এমপিৰ পৰা তুমি কি কৰিবা ডেপ্ৰিচিয়েশ্যন কষ্ট আৰু NIT net indirect tax minus করিবা তুমি পাই যাবা ডোমেস্টিক ইনকাম নাথিং বাট NDPFC আৰু NDPFC ডোমেস্টিক ইনকাম যদি তুমি পাই যোৱা তাৰ লগত তুমি নেট ফ্যাক্টৰ ইনকাম ফ্ৰম এব্ৰড বিদেশৰ পৰা শুদ্ধ উপাদানৰ আয় হেতুক তুমি প্লাস কৰি দিবা এইটো তেতিয়া হলে ডেফিনেটলি তুমি পাই যাবা কান্ট্ৰিখনৰ ন্যাশনাল ইনকাম ক্লিয়ার কিন্তু ওভারঅল কনসেপ্টৰ ভিতৰত তোমাক প্ৰবলেম ক্ৰিয়েট কৰিব পাৰে কোনটোৱে গ্ৰছ ডমেষ্টিক ক্যাপিটাল ফৰ্মেশনটোৱে গ্ৰছ ডমেষ্টিক ক্যাপিটাল ফৰ্মেশন কেনেকা ওলাব লাগে হেতু মই অলৰেডি তোমালোকক বুজালো ক্লিয়ার তেতিয়া হলে আমি আজি তাৰিখত জাতীয় আয় বা ৰাষ্ট্ৰীয় আয় গণনাৰ তিনটা পদ্ধতি বুজিলো মূল্য সংযুক্ত পদ্ধতি আয় পদ্ধতি আৰু ব্যয় পদ্ধতি ক্লিয়ার তেতিয়া হলে আজি মই ন্যাশনাল ইনকামৰ তিনটা পদ্ধতি ক্লোজ কৰিছো বুজোৱাটো নেক্সট ক্লাছত ন্যাশনাল ইনকামৰ লগত ৰিলেটেড আৰু সৰু সৰু কেইটামান কনসেপ্ট নেক্সট ক্লাছত ডেফিনেটলি আমি ডিসকাশন আগবঢ়াম হ'ব ধন্যবাদ